খিচিৰিৰ থালিখন দেখি গম পাইছেই মই সৰস্বতী পূজা আমাৰ চুবুৰীত সিদ্ধেশ্বৰ মন্দিৰত পতা আৰু লগতে মোৰ ঘৰ সন্মুখৰ ফুল গছ গছনি ক্ৰিয়দাংশ লৈ আহিছোঁ চাওচোন আহক এয়া মোৰ ঘৰত এতিয়া বিশেষকৈ ফুলি আছে এইজোপা ফুল কাৰ কাৰ ঘৰত আছে বাৰু পাটৰে এটা বিশেষ সৌন্দৰ্য আছে আপোনালোকে চাই যাওক মই অকণমানকৈ দেখুৱাবলৈ চেষ্টা কৰিব কৰিছোঁ এয়া হ'ল নতুনকৈ এবাৰ আনিছোঁ নতুন কালাৰৰ বাগান ভুলীয়া আছে মোৰ ঘৰত আপোনালোকক আৰু দেখুৱাম বাগান ভুলীয়া মোৰ খুব বেছি প্ৰিয় ঘৰটো সম্পূৰ্ণ হৈ উঠা নাই আমাৰ সেইকাৰণে অকণমান কেতিয়াবা দিগদাৰ হয় ফুলবিলাক টেম্প'ৰেৰী ফুলবিলাক ইফালৰ পৰা সিফাল কৰিবলগীয়া হয় আৰু এয়া পিটনীয়া সেইদিনা দেখুৱাইছিলোঁৱেই নহয় আপোনালোকক ফুলি আছে খুব ধুনীয়াকৈ লগতে ঔষধি লাগতিয়াল গছবিলাকো টাবতে হওক বা মাটিতে হওক ৰুবলৈ চেষ্টা কৰিছোঁ এইয়া ওপৰটেঙা এজোপা এনেকৈ ৰুই থৈছোঁ খুব ঔষধি গছ হয় আচলতে মোৰ স্বৰ্গবাসী শহুৰ দেউতাই কৈছিলে তোমালোকে প্ৰথমে এচেট বনোৱাত গুৰুত্ব দিয়া তেখেতে এচেটৰ কথাটো এইকাৰণেই কৈছিলে যে এচেট মানে হ'ল এনেকুৱা এটা বস্তু যি যাৰ পৰা আমাৰ আৰ্নিং এটা আৰ্ণিং চ'ৰ্চ এটা হয় সাধাৰণতে আমি ঘৰটো খুব ধুনীয়াকৈ ইনভেষ্ট কৰি পইচা বনাই লৈ আমি থাকিব পাৰোঁ হয়তো মানুহৰ দৃষ্টিত খুব সুন্দৰ ঘৰ এটা বনালে সেই কমপ্লিমেণ্টটো আমি ল'ব পাৰোঁ কিন্তু সেই পিছ তাৰ ভিত সেই ঘৰটো বনোৱা আঁৰৰ পেইনখিনিতো কোনেও নেদেখে নহয়নে এজন হাজবেণ্ড বা ৱাইফে কিমানখিনি সেই ঘৰটোত ইনভেষ্ট কৰি আৰু পিছত কি চেক্ৰিফাইচ কৰিবলগীয়া হয় মাত্ৰ এষাৰ কথা শুনাৰ কাৰণে যে ঘৰটো ধুনীয়া বনালে ছাক্সেছফুল হ'ল নহয়নে কিন্তু আমি আচলতে জীৱনৰ এটা সময়ত একেলগতে আমাৰ বহুতখিনি বস্তু চলি থাকে সকলোখিনি সেই সময়তে কৰিব লাগে চখবিলাকো সেই সময়তে হয় গতিকে আমাৰ নিজৰ প্ৰায়ৰিটি হোৱা উচিত কোনটো আমি বেছি ফকাচ কৰিব লাগে মই তেতিয়া মোৰ শহুৰ দেউতাক কৈছিলোঁ যে পানী নপৰাকৈ থাকিব পৰাকৈ ঘৰখন হৈছে নিশ্চয় আমি বেলেগ জেগাত ইনভেষ্ট কৰিম সেইকাৰণে আমি ভাড়াঘৰ বনোৱাত গুৰুত্ব দিছিলোঁ অৱশ্যে তেখেতহে আজি নাই ছাকচেছফুল আমি হ'লেও আমাৰ কমপ্লিট আমি কৰি লৈছিলোঁ ভাড়াঘৰ বনোৱা আৰু এতিয়া লাহে লাহে ঘৰখনো সুন্দৰ কৰিম এয়া ঘৰৰ সন্মুখপাক ফুলৰ সৈতে আপোনালোকক দেখুৱালোঁ আৰু লগতে মই এইখিনি কথা এইকাৰণেই ক'লোঁ আমাৰ সকলোৰে এটাই ভাৱ হয় আনৰ ঘৰ দুৱাৰবিলাক ভাল দেখিলে আমি কৰিব পৰা নাই হয়তো আমি লগাতকৈ বেছি বুজা লৈ আমি বহুত মানসিক কষ্ট পিছত ভুগিবলগীয়া হয় মন পচন্দৰ আমি একো এটা কৰিব নোৱাৰা হৈ পৰোঁ কিন্তু সেই পেইনটোতো আন কোনেও নেদেখে নহয়নে আমি আনৰ মাত্ৰ এটা সামান্য ভেলিডেশ্যনৰ কাৰণে কিমান কি আমি বুজা লৈ লওঁ আমি নিজকে মানে যোগ্য দেখুৱাবলৈ যাওঁতে আচলতে যিসকলে পাৰে তেখেতসকলক কাৰণে মই শুভকামনা জনালোঁ কিন্তু যিসকলে ভাবে যে মই ইমানৰ পৰা আগবাঢ়িব নোৱাৰিম লাহে লাহে মই কৰিব লাগিব তেখেতসকলে ধৈৰ্য্য ধৰি নিজৰ কোনটো বেছি সেই সময়ত উপযোগী সেইটোৰ ওপৰত গুৰুত্ব দিলে বেছি ভাল হয় নহয়নে মই খালী মোৰ মনৰ ভাৱটো প্ৰকাশ কৰিলোঁ আপোনালোকে নিজৰ ভাৱ আপোনালোকৰ কথা আপোনালোকৰ নিজৰ চিন্তা নহয়নে এয়া মই একেবাৰে মোৰ কবি খেতিৰ পৰা লাই শাকৰ খেতিলৈকে দেখুৱালোঁ ঘৰখনৰ এটাও মানে জেগা ৱেষ্ট কৰিব বিচৰা নাই ড্ৰেইনৰ কাষত ড্ৰেইনটো যিহেতু পকা খুব ধুনীয়াকৈ এনেকৈ আমি খেতিবোৰ কৰিছোঁ বিলাহী লাগিছে এয়া মোৰ মই বাৰু আপোনালোকক কৈ অহা কথাখিনি আপোনালোকে নিজৰ হিচাপতে ধৰিব দেই যদিহে আপোনালোকে একমত নহয় তেনেহ'লে আপোনালোকে স্কিপ কৰিব কাৰণ মোৰ মনৰ ভাৱখিনিহে ক'লোঁ যিহেতু এতিয়া হয়তো সেই পইণ্টটো খুবেই সমসাময়িক হৈ আছে সকলোৰে জীৱনত আৰু এয়া এতিয়া এবাৰ বাহিৰলৈ যাওঁ আহক মই যে কৈছিলোঁ বাগান ফুলীয়া মোৰ খুব বেছি প্ৰিয় ফুল আৰু চখ আছে এই এইজোপা খুব ফুলিলে এই আমাৰ ৱালৰ কিনাৰত এনেকৈ দি দিছোঁ আৰু এইবাৰ যিটো পুলি আনিছোঁ এনেকৈয়ে ৱালৰ কিনাৰত লগাই দিম সৌন্দৰ্যটো খুব ভাল লাগে পৰিৱেশটো নেচাৰেল এটা প্ৰাকৃতিক পৰিৱেশ হয় এনেকৈ মই ঘৰৰ সন্মুখভাগ সজাই ৰাখিছোঁ এয়া ঘৰটো সম্পূৰ্ণ হোৱা নাই বুলি কৈছোঁৱেই নহয় আপোনালোকক যেতিয়া ইণ্টাৰভিউ কৰা হ'ব তেতিয়া খুবেই সুন্দৰ হৈ উঠিব আৰু এইফালৰ পৰা আমি ওলাই এইয়া দেখিছেনে মাজতে এটা টাৰ্ণিং লৈ তললৈ এটা ৰাস্তা আছে আৰু চিধা চিধি এনেকৈ মেইন ৰাস্তালৈ যায় এতিয়া আহক মই আপোনালোকক লৈ যাওঁ নামঘৰলৈ লৈ যাওঁ আমাৰ সৰস্বতী পূজা পাতিছে আমাৰ চুবুৰী আৰু লগতে মই অকণমানকৈ আমাৰ ৰাস্তাৰ ভিউটোও দেখুৱাওঁ ঘৰৰ পৰা ওলাই এনেকৈ মই কৈছিলোঁ নহয় এটা টাৰ্ণিঙত এইখিনিতে এটা টাৰ্ণিং লৈ এটা চাইডে বেলেগ এটা ৰাস্তা ওলাই গৈছে আৰু এটা চাইডে আমি মেইন ৰাস্তালৈ ওলাই যাওঁ আৰু সেইয়া বগা ৱালখনৰ পৰাই মই ওলাই আহিছিলোঁ আৰু এইফালে চিধা চিধি এতিয়া মই মেইন ৰাস্তা আৰু মন্দিৰলৈ যাম আৰু এইফালে বহুত মানুহ আহিছে যিসকলে নতুনকৈ ঘৰ দুৱাৰ বনাই এনেকৈ ইয়াত সকলোৱে ঘৰ দুৱাৰ কৰিছে আৰু চিধাই আহি এতিয়া মই আমাৰ সিদ্ধেশ্বৰ মন্দিৰ পালোহি আমাৰ চুবুৰীটো সাউদৰ চুবুৰী বুলি কয় আৰু ইয়াতে আমাৰ একেবাৰে কাষতে আছে এই মন্দিৰটো খুব এটা প্ৰামাণিক জাগ্ৰত মন্দিৰ ইয়াত যিয়ে মনোকামনা কৰে সকলো পূৰণ হয় বুলি আমাৰ এই অঞ্চলবাসীৰ লোকে বিশ্বাস কৰে আৰু সকলোৱে মিলি এই মন্দিৰটোতে আমাৰ যিকোনো আমাৰ পূজা পাৰ্বণৰ পৰা সকলো উদযাপন কৰে আৰু এয়া পূজাৰীয়ে আজি সৰস্বতী পূজা কৰি আছে আৰু এয়া দেখিছেনে কাষতে আমাৰ চুবুৰীৰ গোটেই মানুহবিলাক ধুনীয়াকৈ বহি আছে আপোনালোকে মন কৰকচোন মন্দিৰৰ পৰিৱেশটো আমাৰ মন্দিৰটো সিদ্ধেশ্বৰ মন্দিৰটোৰ চাৰিওপাশ খুব সুন্দৰ আৰু খুব এটা আহল বহল পৰিৱেশ এনেকৈ ব্লক এটা লগাই দিছে আৰু সেই ঘৰবিলাকত ভোগৰ যিকোনো বস্তু বনোৱা হয় এক্সট্ৰাকৈ আৰু এইখিনিতে ব্ৰাহ্মণে পূজা কৰি থাকোঁতে বাহিৰত আয়তীসকলেও এনেকৈ নিজে নাম লৈ আছে ৰৈ থকাৰ সময়ত আৰু এটা আটাইতকৈ খুব ভাল লগা বস্তু দেখুওৱা মন্দিৰটো সেইটো হ'ল এয়া দেখিছেনে গছ ডাঙৰ ডাঙৰ গছবিলাকত এনেকৈ চেজ নিচিনা বনাই দিছে টাইলছেৰে এখন এখন ডাইনিং টেবুলৰ নিচিনা লাগিছেনে বাৰু যিকোনো পূজা পাৰ্বণ হ'লে ইয়াতে অৰ্গেনাইজ হৈ মানে খোৱাৰ ব্যৱস্থা কৰিব পাৰি এখন ডাইনিং টেবুলৰ নিচিনা আৰু সেই টোপোলাখিনি যে দেখুৱালোঁ সেইখিনি হ'ল প্ৰসাদ বিলোৱাৰ পিছতো আকৌ ধুনীয়াকৈ পলিথিনত এটা এটা টোপোলা যিসকল ঘৰৰ মানুহ অহা নাই তেখেতসকললৈ দিছে খুব এটা পৰিপাটি পৰিৱেশ আৰু এতিয়া ইয়াতে প্ৰসাদ খোৱাৰ পিছত সকলোৱে এতিয়া ভোগৰ খিচিৰিকণো খাব নহয়নে খুবেই সুন্দৰ এনেকৈ বিলনিয়াই বিলাবলৈ সুবিধা খুব এটা আহল বহলকৈ বনোৱা হৈছে গছবিলাক এনেকৈ ঘেৰাও কৰি গছবোৰ কিন্তু কাটা নাই আকৌ দেই গছবোৰ জেগাতে ৰাখিছে আৰু যিসকল বৃদ্ধ লোক বা বয়সস্থ লোক তেখেতসকলৰ আঁঠুৰ বিষ ভৰিৰ বিষ এনেকৈ নহয় জানো তেখেতসকলে কেতিয়াবা তলত বহিবলৈ অসুবিধা হয় আমাৰ ইয়াত কিন্তু একো অসুবিধা নহয় এনেকৈ চকীবিলাক লৈ খুব ধুনীয়াকৈ খাব পাৰি খুবেই এটা পৰিপাটিৰ পৰিৱেশ আৰু আজি যিহেতু সৰস্বতী পূজা ভোগৰ খিচিৰিকনৰ হেঁপাহ সকলোৰে হয় আমিও তাৰ ব্যতিক্ৰম নহয় গতিকে আমি সকলোৱে এনেকৈ সৰস্বতী পূজাভাগ আজি সাউদৰ চুবুৰীত পাতিলোঁ আৰু যিসকলে তেজপুৰ ফুৰিবলৈ আহে নিশ্চয় আমাৰ এই সিদ্ধেশ্বৰ মন্দিৰলৈ আহিব নামটো শুনিলে আপোনালোকে বুজি পাইছে সিদ্ধেশ্বৰ মানে সিদ্ধি হোৱা ইয়াতে বহুত মানে মানুহে মনোকামনা পূৰ্ণ হৈছে বুলি কয় মন্দিৰটোৰ পিছফালে মন্দিৰটো আছে সন্মুখ ভাগত আকৌ নামঘৰকণ আছে আৰু ছাইডতে ইমান এটা বহল জেগা আছে য'ত নেকি সকলো কৰিবলৈ সুবিধা ৰাসৰ পৰা বিভিন্ন পূজা পাৰ্বণলৈকে হয় ইয়াতে আৰু এয়া সকলোৱে খোৱাৰ পিছত এতিয়া আমিও খাবলৈ বহিলোঁ খিচিৰিকণ খিচিৰিৰ লগত মিক্স চব্জি আৰু মোৰ লগৰ সকলোৰে সৈতে এয়া মই এতিয়া ভোগৰ খিচিৰি খাওঁ পায়সো দিয়া হৈছিলে আৰু লগতে মোৰ সেয়া মাহ প্ৰসাদৰ টোপোলাটো দেখিছেনে লাগিছেনে বাৰু ভকতনি ভকতনি আৰু আজিলৈ এইখিনিতে সামৰিম আৰু ময়ো নামঘৰত এটা সেৱা জনাই যাবৰ সময়ত টোপোলা টাপলি লৈ এয়া ওলালোঁ কেনেকুৱা লাগিলে জনাবচোন কমেণ্ট কৰি আৰু যদি ভাল লাগে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব দেই